বন্ধুসকল যদি আপোনাৰ টকাৰ প্ৰয়োজন হৈছে আপুনি লোন ল'ব বিচাৰে তেনেহ'লে টেনশ্যন কৰাৰ একো প্ৰয়োজন নাই প্ৰধানমন্ত্ৰীৰ ফালৰ পৰা এনেকুৱা এটা আঁচনি মুকলি হৈছে যদি এই আঁচনিৰ পৰা লোন লয় তেনেহ'লে পঁয়ত্ৰিছ পাৰ্চেণ্ট পৰ্যন্ত আপুনি ছাবচিডি পাব আৰু কম সুদত লোন ল'ব পাৰিব আৰু পাঁচ লাখ টকা পৰ্যন্ত লোন ল'ব পাৰিব এই আঁচনিত আবেদন চলি আছে এই আঁচনিত কেনেকৈ আবেদন কৰিব কেনেকৈ লোন পাব কি কি নথি পত্ৰৰ প্ৰয়োজন হ'ব সকলোখিনি ডিটেইলছ মই এইটো ভিডিঅ'ত দেখুৱাম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক এই আঁচনিত লোনৰ বাবে এপ্লাই কৰিবলৈ গুগল ব্ৰাউজাৰ অ'পেন কৰিব লাগিব আৰু জন সমৰ্থন লিখি চাৰ্চ কৰি দিব লাগিব যেতিয়াই চাৰ্চ কৰি দিব আপোনাৰ সন্মুখত এনেকুৱা পেজ খোল খাব ইয়াত চাওক দিয়া হৈ আছে জন সমৰ্থন নেশ্যনেল প'ৰ্টেল অফ গভাৰ্মেণ্ট ইয়াত ক্লিক কৰি দিব যেতিয়াই ক্লিক কৰি দিব আপোনাৰ সন্মুখত গভাৰ্মেণ্ট অৱ ইণ্ডিয়াৰ প'ৰ্টেলটো খোল খুৱাব ইয়াত এটা ন'টিফিকেশ্যন দেখিবলৈ পাইছে ইয়াত কোৱা হৈছে এইটো প'ৰ্টেলৰ পৰা যদি আপুনি লোন ল'ব বিচাৰে কোনোবাই যদি আপোনাৰ পৰা পইচা খোজে তেনেহ'লে আপোনাৰ পইচা দিব নালাগে এইটো আপুনি ইয়াৰ পৰা ক্ল'জ কৰি দিব তাৰপিছত অলপ তলফালে আহিব এইটো প'ৰ্টেলৰ পৰা পাঁচ প্ৰকাৰৰ লোন আপুনি ল'ব পাৰিব ইয়াত চাওক পাঁচ প্ৰকাৰৰ লোন দিয়া হৈ আছে এই পাঁচ প্ৰকাৰৰ লোনৰ বাবে এইটো প'ৰ্টেলৰ পৰা এপ্লাই কৰিব পাৰিব প্ৰথমতে আছে চাওক ইডুকেশ্যন লোন যদি আপুনি ইডুকেশ্যন লোন ল'ব বিচাৰে ইয়াৰ বাবে এপ্লাই কৰিব বিচাৰে তলত চাওক দেও আছে ক্লিক ইলিজিবিলিটি ইয়াত ক্লিক কৰি আপুনি এপ্লাই কৰিব পাৰে আৰু যদি আপুনি বিজনেছ লোন ল'ব বিচাৰে ইয়াত চাওক দেও আছে বিজনেছ এক্টিভিটি লোন তলত চাওক দেও আছে ক্লিক ইলিজিবিলিটি ইয়াত ক্লিক কৰি দিব আপোনাৰ সন্মুখত এনেকুৱা পেজখন খাব আপুনি কি বিজনেছৰ বাবে লোন ল'ব বিচাৰে ইয়াত তিনিটা বিজনেছ দিয়া হৈ আছে ইয়াৰ পৰা আপোনাৰ যিটো হয় সেইটো আপুনি চিলেক্ট কৰি দিব যদি এই তিনিটাৰ ভিতৰৰ পৰা আপোনাৰ নহয় তলত চাওক দিয়া হৈ আছে আদাৰ বিজনেছ লোন ইয়াত ক্লিক কৰি দিব তাৰপিছত যদি আপুনি নতুন বিজনেছ কৰিব বিচাৰে তেনেহ'লে নিউ ইয়াত ক্লিক কৰি দিব তাৰপিছত আপুনি এইট পাছ হয়নে নহয় যদি হয় তেনেহ'লে ইয়েছ কৰি দিব নহ'লে ন' কৰি দিব তাৰপিছত অলপ তলফালে আহিব যদি আপুনি ই ডি পি ট্ৰেইনিং লৈছে তেনেহ'লে ইয়েছ কৰি দিব নহ'লে ন' কৰি দিব তাৰপিছত আপুনি কি বিজনেছ কৰিব বিচাৰে ইয়াত তিনিটা বিজনেছ দিয়া হৈ আছে আপোনাৰ যিটো হয় সেইটো আপুনি ইয়াৰ পৰা চিলেক্ট কৰি দিব তাৰপিছত আপুনি ইয়াৰ পৰা জেণ্ডাৰটো চিলেক্ট কৰি দিব তাৰপিছত ইয়াৰ পৰা কেটাটো চিলেক্ট কৰি দিব তাৰপিছত আপুনি বিকলাং নেকি যদি বিকলাংগ হয় তেনেহ'লে ইছ কৰি দিব নহ'লে ন' কৰি দিব তাৰপিছত তলত কেইটামান ষ্টেটৰ নাম দিয়া হৈ আছে যদি এইকেইটা ষ্টেট আপোনাৰ হয় তেনেহ'লে য়েছ কৰি দিব নহ'লে ন' কৰি দিব তাৰপিছত ইয়াৰ পৰা ৰুৰাল উৰবানটো চিলেক্ট কৰি দিব আপোনাৰ যিটো হয় সেইটো আপুনি চিলেক্ট কৰিব তাৰপিছত তলত চাওক দিয়া হৈছে চিলেক্ট টাইপ অফ এপ্লিকেণ্ট ইয়াত ক্লিক কৰি দিব আৰু ইণ্ডিভিজুৱেলটো চিলেক্ট কৰি দিব তাৰপিছত তলত আপোনাৰ টাইপ কৰিব লাগিব আপুনি যিটো বিজনেছ কৰি আছে সেই বিজনেছত কিমান টকা ইনভেষ্ট হৈ আছে সেই টকাটো ইয়াত দেখুৱাই দিব লাগিব ধৰক মই আইডিয়াত পাঁচ লাখ টকাৰ ইনভেষ্ট হৈ আছে এটা বিজনেছ ইয়াত মই পাঁচ লাখ টকা লিখি দিছোঁ তাৰপিছত তলত লিখিব লাগিব এই পাঁচ লাখ টকাৰ পৰা আপোনাৰ হাতত কিমান টকা আছে ধৰক মোৰ হাতত এক লাখ টকা আছে মই ইয়াত এক লাখ টকা লিখি দিছোঁ তলত চাওক ৰিকুৱায়াৰেড লোন এমাউণ্ট চাৰি লাখ টকা তাৰমানে মোৰ বিজনেছত পাঁচ লাখ টকাৰ ইনভেষ্ট হয় মোৰ হাতত এক লাখ টকা আছে আৰু চাৰি লাখ টকাৰ মোৰ প্ৰয়োজন হয় যিটো মই লোন ল'ব বিচাৰোঁ এই চাৰি লাখ টকাৰ লোন মই ল'ব বিচাৰোঁ তাৰপিছত অলপ তলফালে আহিব ইয়াত চাওক তেওঁ হৈছে কেলকুলেট ইলিজিবিলিটি ইয়াত ক্লিক কৰি দিব যেতিয়াই ক্লিক কৰি দিব আপোনাৰ সন্মুখত কংগ্ৰেছ ইলেকশ্যন মেছেজ আহিব ইয়াত কোৱা হৈছে আপুনি দুই প্ৰকাৰৰ লোন ল'ব পাৰিব এটা হ'ল প্ৰধানমন্ত্ৰী মুদ্ৰা যোজনা পি এম এম ৱাই আৰু এটা হ'ল প্ৰাইম মিনিষ্টাৰ এমপ্লয়মেণ্ট জেনেৰেশ্যন প্ৰ'গ্ৰাম পি এম ই জি পি এইটো লোন আপুনি ল'ব পাৰিব এই দুইটাৰ পৰা এটা ল'ব পাৰিব আমি প্ৰাইম মিনিষ্টাৰ এমপ্লয়মেণ্ট জেনেৰেশ্যন প্ৰ'গ্ৰাম এইটো লোন আমি ল'ব বিচাৰোঁ ইয়াত চাওক চাৰি লাখ টকাৰ লোন আমি ল'ব বিচাৰোঁ ইয়াত চাওক ছাবচিডি কিমান টকা আছে ইয়াত দিয়া হৈ আছে এলিজিবিলি ছাবচিডি এমাউণ্ট এক লাখ পঁচিছ হাজাৰ টকা চাৰি লাখ টকাৰ পৰা আমি এক লাখ পঁচিছ হাজাৰ টকাৰ ছাবচিডি পাম তাৰপিছত মান্থলি আমাৰ কিমান টকা দিব লাগিব ইয়াত চাওক দিয়া হৈ আছে চাৰি হাজাৰ ষাঠি টকা দিব লাগিব আৰু পোন্ধৰ বছৰ দিব লাগিব যদি এইটো লোনৰ বাবে এপ্লাই কৰিব বিচাৰে তেনেহ'লে লগ ইন টু এপ্লাই ইয়াত ক্লিক কৰি দিব যেতিয়া ইয়াত ক্লিক কৰি দিব আপোনাৰ সন্মুখত এনেকুৱা পেজ আহিব ইয়াত চাওক দিয়া আছে মোবাইল নম্বৰ ইয়াত মোবাইল নম্বৰটো বহুৱাই দিব তাৰপিছত এই কেপচাৰটো ইয়াত বহুৱাই দিব তাৰপিছত এইটো বক্সত টিকচিন লগাই দিব তাৰপিছত আপোনাৰ সন্মুখত এনেকুৱা পেজ খোল খাব ইয়াত চাওক পলিচি দিয়া হৈ আছে আপুনি এইকেইটা ভালদৰে পঢ়ি চাব তাৰপিছত নেক্সটত ক্লিক কৰি দিব তারপর টার্ম এন্ড কন্ডিশন এই কেটা আপনাদের ভালদরে পড়িয়ে চাব তারপর নেক্সটত ক্লিক করে দিবস ডিসক্লেমার এই কেটাও আপনাদের ভালদরে পড়ি চাব তারপর এইটু বক্স টিকসিম লগাই দিব আর এগ্রিট ক্লিক কৰি দিব তার গীত ও টিপি ক্লিক কৰি দিব আপনার মোবাইলত একটা ও টিপি পঠেবাব ওটি ইয়াদ বসবাই দিব আর সাবমিট ওটিপি ক্লিক কৰি দিব তাৰপিছত আপোনাৰ সন্মুখত এনেকুৱা পেজ আহিব ইয়াত চাওক তেওঁ হৈ আছে ইমেইল এড্ৰেছ ইয়াত আপোনাৰ ইমেইলটো বহাই দিব লাগিব তাৰপিছত ভেৰিফাই ইমেইল বায়া অ' টি পিত ক্লিক কৰি দিব লাগিব যেতিয়াই ক্লিক কৰি দিব আপোনাৰ ইমেইলত এটা অ' টি পি পঠিয়াব অ' টি পিটো ইয়াত বহুৱাই দিব আৰু ছাবমিট অ' টি পিত ক্লিক কৰি দিব তাৰপিছত আপোনাৰ সন্মুখত এনেকুৱা পে'জ আহিব ইয়াত আপোনাৰ এটা পাছৱৰ্ড ক্ৰেডিট কৰিব লাগিব পাছৱৰ্ডটো কেনেকুৱা হ'ব লাগিব তলত দিয়া হৈ আছে আঠটা হ'ব লাগিব আঠটাৰ পৰা বিছটালৈকে হ'ব পাৰিব আৰু এটা নাম্বাৰ হ'ব লাগিব আৰু এটা কেপিটেল লেটাৰ হ'ব লাগিব এটা স্মল লেটাৰ হ'ব লাগিব আৰু এটা চাৰ্কেটছ হ'ব লাগিব এনেকুৱা ছিষ্টেমত হ'ব লাগিব মই এবাৰ দেখুৱাই দিছোঁ এনেকুৱা হ'ব লাগিব ইয়াত পাছৱৰ্ডটো বসুৱাই দিব আৰু কনফাৰ্মৰ বাবে ইয়াত আৰু এবাৰ বসুৱাই দিব তাৰপিছত প্ৰচেছত ক্লিক কৰি দিব যেতিয়াই প্ৰচেডত ক্লিক কৰি দিব আপোনাৰ ৰেজিষ্ট্ৰেশ্যন কমপ্লিট হৈ যাব যদি আপুনি লোনৰ বাবে এপ্লাই কৰিব বিচাৰে তলত চাওক দিয়া হৈ আছে প্ৰচেছ প্ৰচেডত ক্লিক কৰি দিব যেতিয়াই ক্লিক কৰি দিব আপোনাৰ সন্মুখত এনেকুৱা পেজ আহিব আগতে আপুনি যিকেইটা ফিল কৰিছিল সকলোকেইটা ইয়াত থ্ৰু কৰিব ইয়াত চাওক আদাৰ বিজনেচ দিছিলোঁ ইয়াত আদাৰ বিজনেছ আহিছে যিকেইটা দিয়া হৈছিল গোটেইখিনি ইয়াত আহিছে পাঁচ লাখ টকাৰ ইনভেষ্ট হয় এক লাখ টকা আছিল আৰু চাৰি লাখ টকাৰ লোনৰ প্ৰয়োজন হয় এইকেইটাও আহিছে এনেকৈ গোটেইকেইটা শ্ৰু কৰিব যদি ইয়াত আপুনি কিবা ইডিট কৰিব বিচাৰে ইয়াত যদি কিবা ভুল চুল থাকে আপুনি যদি শুধৰণি কৰিব বিচাৰে তেনেহ'লে ইডিটত ক্লিক কৰি আপুনি শুধৰণি কৰি ল'ব পাৰিব আৰু যদি চব ঠিক ঠাক আছে তেনেহ'লে কণ্টিনিউ ক্লিক কৰি দিব তাৰপিছত প্ৰচাৰত ক্লিক কৰি দিব আপোনাৰ সন্মুখত প্ৰাইম মিনিষ্টাৰ এমপ্লয়মেণ্ট জেনেৰেশ্যন প্ৰগ্ৰামৰ পে'জটো খোল খাব অলপ তলফালে আহিব ইয়াত চাওক দিয়া হৈছে এপ্লাই এপ্লাইত ক্লিক কৰি দিব যেতিয়াই ক্লিক কৰি দিব আপোনাৰ সন্মুখত লোনৰ ফৰ্মখন খোল খাব এই ফৰ্মখন আপোনাৰ ফিল কৰিব লাগিব ইয়াত চাওক তেওঁ আছে আধাৰ কাৰ্ড নম্বৰ ইয়াত আপুনি আধাৰ কাৰ্ড নম্বৰ বহুৱাই দিব তাৰপিছত এনৰোলমেণ্ট আইডি ইয়াত এনৰোলমেণ্ট আইডিটো বহুৱাই দিব তাৰপিছত এপ্লিকেণ্ট নেম এনেকৈ গোটেইখিনি বস্তু আপুনি ফিল আপ কৰি দিব মোৰ এইটো ফৰ্ম ফিল আপ হৈ আছে আপোনালোকে এই গোটেইটো ফৰ্ম ফিল আপ কৰি দিব ইয়াত জেণ্ডাৰ ডিষ্ট্ৰিক্ট এইবিলাক চব চিলেক্ট কৰি দিব তাৰপিছত কমিউনিকেশ্যন এড্ৰেছ দিয়া হৈ আছে এইকেইটা ভৰাই দিব প্ৰেজেণ্ট এড্ৰেছ দিয়া হৈ আছে আপোনালোকে এইকেইটা ফিল আপ কৰি দিব বেংক ডিটেইলছ দিব লাগিব যদি আপোনাৰ ফিল আপ কৰাত কিবা অসুবিধা হয় ছাইডত যাওক দিয়া হৈ আছে কেনেকৈ আপুনি ফৰ্মখন ফিল আপ কৰিব ইয়াৰ পৰা চাই চাই আপুনি ফৰ্মখন ফিল আপ কৰি ল'ব পাৰে ফৰ্মখন ফিল আপ কৰাৰ পিছত তলত যাওক দিয়া হৈ আছে ছেভ এপ্লিকেণ্ট ডাটা চেভ এপ্লিকেণ্ট ডাটা ক্লিক কৰি দিব যেতিয়া ক্লিক কৰি দিব আপোনাৰ এই ডাটাটো ছেভ হৈ যাব আৰু কেইটামান বস্তু আপোনাৰ পৰা বিচাৰিব সেইকেইটা বস্তু আপুনি ভৰাই দিব আৰু কেইটামান ডকুমেণ্ট আপলোড কৰিব লাগিব সেইকেইটা আপলোড কৰি দিব তাৰপিছত ফাইনেল ছাবমিট আহিব আপোনালোকে ফাইনেল ছাবমিট কৰি দিব এনেকৈ আপোনালোকে লোনৰ বাবে এপ্লাই কৰিব পাৰে যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি কিবা জানিব লগা থাকে তেনেহ'লে কমেণ্ট কৰিব পাৰে